নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ চুজি আৰু আলুৰ এটা নিমকি ৰেচিপি। মচমচীয়া এই নিমকিটো বনাবৰ কাৰণে মই ঘৰত থকা কেইটামান বস্তুৱে ব্যৱহাৰ কৰিছোঁ। আমাৰ সকলোৰে মৰমৰ ৰঙালী বিহুটো আহি পালেহিয়ে, তাৰ কাৰণে আপোনালোকে এই নিমকিটো বনাব পাৰে আৰু এই নিমকিটো বনাই পেলাই আপুনি এমাহলৈকে ষ্ট'ৰ কৰিও ৰাখিব পাৰে। বিৰাটেই ধুনীয়া হয়, খাবলৈও বিৰাটেই টেষ্টি হয়। চুজি আলুৰ নিমকিটো বনাবৰ কাৰণে মই দুটা আলু লৈ লৈছোঁ। আলু দুটা ডাঙৰ চাইজৰ আলু লৈছোঁ আৰু এতিয়া মই আলু দুটা একদম ধুনীয়াকৈ কাদ্দুকছ কৰি ল'ম। এইটো একদম পূৰা যিমান মিহি কৰিব পাৰে সিমান মিহিকৈ কাদ্দুকছ কৰিব লাগে। আপোনালোকে বইল কৰা আলুটোও ল'ব পাৰে, কিন্তু মই কেঁচা আলুৱে লৈছোঁ। বইল কৰা আলুটো মানে অকণমান কাদ্দুকছ কৰিবলৈ অসুবিধা নিচিনা পাওঁ, তাৰ কাৰণে। আৰু একদম আলুখিনি মই ভালদৰে কাদ্দুকছ কৰি ল'লোঁ। এতিয়া মই এইখিনি দুবাৰ তিনিবাৰ পানীত ভালদৰে ধুই ল'ম। কাদ্দুকছ কৰা আলুখিনি ৩-৪বাৰ পানীত ভালদৰে ধোৱাৰ পিছত মই এখন চালনীত অকণমান সময়ৰ কাৰণে টুকি থৈ দিম। কিন্তু চালনীত টুকি নথলেও আপোনালোকে এইটো চেপিবই লাগিব, আমি পিছত চেপিয়ে ব্যৱহাৰ কৰিম। কিন্তু মই ইয়াৰ পানীখিনি অলপ গুচি যাবৰ কাৰণে চালনী এখনত টুকি পেলাই থৈ দিছিলোঁ। বেছি সময়ৰ কাৰণে নহয়, 5 মিনিটমানৰ কাৰণে থৈছিলোঁ। আনফালে মই এটা বাচন লৈ লৈছোঁ আৰু বাচনটোত মই চুজি লৈছোঁ। চুজি মই 2 কাপ লৈছোঁ। দুটা আলুৰ কাৰণে 2 কাপ চুজি লৈছোঁ। আপোনালোকে আলু যিমান লয় সিমান পৰিমাণতে চুজি ল'ব লাগিব। আৰু 2 কাপ চুজিৰ কাৰণে মই 2 কাপ পানীয়ে ব্যৱহাৰ কৰিছোঁ। পানীত চুজিখিনি মই এতিয়া ভালদৰে ঘুলি পেলাই মানে চুজিটো ফুলালৈকে থৈ দিম আৰু সিমান দেৰিতে আমাৰ আলুখিনিৰ পৰাও পানীখিনি সৰিয়ে যাব। আৰু মই আগতো কৈ আহিছোঁ যে আলুখিনি আমি চালনীত টুকি থ'লেও এইখিনি আমি চেপিবই লাগিব। এতিয়া মই আলুখিনি একদম ভালদৰে চেপি ল'ম। ইয়াত যাতে পানীৰ পৰিমাণটো একেবাৰে নাথাকে, ঠিক তেনেকুৱাকৈ আমি এই আলুখিনি চেপি ল'ম। চালনীত টুকি থ'লেও আলুখিনি চেপি লোৱাটো খুবেই জৰুৰী, কিয়নো যদি আমি আলুখিনি চেপি নলওঁ তেতিয়াহ'লে নিমকিটো বনাবলৈ আমাৰ প্ৰব্লেম হ'ব পিছত গৈ। তাৰ কাৰণে আলুখিনি চেপি ল'ব লাগে। আৰু এয়া চাওক, মোৰ ধুনীয়াকৈ মই আলুখিনি চেপি ল'লোঁ। ইয়াত দেখিছেনে পানীৰ পৰিমাণ অকণো নাই। নিমকি বনাবৰ কাৰণে এই আলুটো পাৰফেক্ট জোখৰ হৈ গৈছে। মই এতিয়া এইখিনি ফ্ৰাই কৰিম। ফ্ৰাই কৰিবৰ কাৰণে 1 চামুচ সৰিয়হৰ তেল ব্যৱহাৰ কৰিছোঁ মই। সৰিয়হৰ তেলৰ জেগাত আপোনালোকে বেলেগ কিবা তেলো ব্যৱহাৰ কৰিব পাৰে। তেলটো ভালদৰে গৰম হৈ যোৱাৰ পিছত মই ইয়াত আধা চামুচ জিৰা আৰু আধা চামুচ তিল এড কৰি দিছোঁ। তিলৰ জেগাত আপোনালোকে সৰিয়হ এড কৰিব পাৰে। তিল আৰু জিৰাখিনি ফুটি যোৱাৰ লগতে মই ইয়াত এড কৰি দিছোঁ যোনখিনি আমি আলু কাদ্দুকছ কৰি থৈছিলোঁ, কাদ্দুকছ কৰি চেপি পেলাই থৈছিলোঁ, সেই আলুখিনিও মই এড কৰি দিছোঁ। এতিয়া মই ভালদৰে মিলাই ল'ম এইখিনি। আৰু মিলোৱাৰ পিছত ইয়াত ভালদৰে তেলত মিহলি হৈ যোৱাৰ পিছত মই ইয়াত নিমখ এড কৰি দিছোঁ আধা চামুচ, মানে সোৱাদ অনুসৰি নিমখটো এড কৰিব পাৰে। আধা চামুচ জলকীয়া গুড়ি আৰু আধা চামুচ হালধি পাউডাৰ এড কৰি দিছোঁ। এইখিনি মই এতিয়া ভালদৰে মিলাই ল'ম। আলুখিনি একেবাৰে মিহিকৈ কাদ্দুকছ কৰিছোঁ কাৰণে এইখিনি সিজিবলৈ আমাক বহুত বেছি সময় নালাগে। 1 মিনিটমানত এই আলুখিনি সিজিয়ে যায়। আৰু যেতিয়া আলুখিনি সিজা নিচিনা পাব নহয়, তেতিয়া আমি যোনখিনি চুজি ভিজাই থৈছিলোঁ সেই চুজিখিনিও এড কৰি দিম। চুজি এড কৰাৰ পিছত ইয়াত পানী এড কৰিব নালাগে, কিয়নো চুজিখিনি আমি পানীত ভিজাই থৈছিলোঁ। চুজিখিনি অলৰেডি ভালদৰে ফুলিয়ে গ'ল। চুজিয়ে পানীখিনি শুহিয়ে ল'লে, তাৰ কাৰণে ইয়াত আকৌ বেলেগকৈ পানী এড কৰিব নালাগে। এতিয়া আমি আলুৰ মছলাখিনিৰ লগত চুজিখিনি একদম ভালদৰে মিলাই ল'ম। আৰু ল' ফ্লেমত এইখিনি একদম পূৰা টাইট এটা, যেনেকুৱা আমি ৰুটি বনাওঁ নহয়, তেনেকুৱা ডো এটা হৈ নোযোৱালৈকে আমি এইখিনি ল' ফ্লেমতে লৰাই থাকিব লাগিব। চুজি এড কৰি পেলাই একেৰাহে লৰাই থাকিব, নহ'লে কি চুজিখিনি কেৰাহীৰ তলত লাগি যাব আৰু আলুৰ মছলাখিনিৰ লগত ভালদৰে মিহলি নহ'ব। বহুত বেছি সময় নালাগে, 1-2 মিনিটতে এই চুজিখিনি টাইট হৈ যায়। আৰু এই প্ৰচেছটো কৰোঁতে গেছৰ ফ্লেমটো ল'য়ে ৰাখিব, হাই ফ্লেমো নকৰিব বা ল' টু মিডিয়াম ফ্লেমো নকৰিব, কিয়নো তেতিয়াও চুজিখিনি এটা ছাইডে হয়তো লাগি যাব, আনফালে মছলাটোৰ লগত নিমিলিবও পাৰে। আৰু যেতিয়া টাইট ডো হৈ যাব নহয়, তেতিয়া এই চুজিখিনি এখন প্লেটত উলিয়াই ল'ব আৰু একদম ভালদৰে ঠাণ্ডা হ'বলৈ দিব। যিমান হাতে চুব পৰা সমান ঠাণ্ডা হৈ যাবলৈ দিব। আৰু যেতিয়া এইখিনি ঠাণ্ডা হৈ যাব নহয়, ঠাণ্ডা হৈ যোৱাৰ পিছত হাতত অকণমান তেল লগাই ল'ব, হাতখন চিকনা কৰি। তাৰপিছত এইটো একদম ধুনীয়াকৈ আটা নিচিনাকৈ সানি ল'ব, মঠি ল'ব লাগিব। আৰু ইয়াত মই চুজিখিনি ঠাণ্ডা হৈ যোৱাৰ পিছত হাতত তেল লগাই ভালদৰে মঠি ল'লোঁ। 1-2 মিনিটৰ কাৰণে চুজিখিনি মই ভালদৰে মঠি লৈছোঁ। আৰু এতিয়া মই এইকেইটা যেনেকৈ আমি ৰুটিৰ কাৰণে দৈ কৰোঁ নহয়, ঠিক তেনেধৰণে দৈ কৰি ল'ম। আৰু দৈটো আপোনাৰ নিজৰ হিচাপ অনুসৰি কৰিব পাৰে। মই এইটো কাৰণ আমি এইটো বেলিবই লাগিব। আৰু মই যেনেকৈ আমি ৰুটি বনাবলৈ দৈ কৰোঁ নহয়, ঠিক তেনেকুৱা দৈ কৰি লৈছোঁ। আৰু তলত অকণমান ময়দা লৈ লৈছোঁ। ময়দাৰ জেগাত আপোনালোকে ঘেঁহু আটাও ল'ব পাৰে, নহ'লে অকণমান চাউলৰ গুড়ি পিঠাগুড়িও লৈ ল'ব পাৰে, বা তলত অকণমান তেল লগাই লৈ পেলাইও এইটো বেলিব পাৰে। বেলিবলৈ একেবাৰে সহজ, সাধাৰণতে একেবাৰে সহজভাৱে বেলা যায়। আৰু কিনাৰটো যদিও ফাটি চিটি যায় নহয়, তাতো কোনো প্ৰব্লেম নাই, কাৰণ কিনাৰটো আমাক প্ৰয়োজনেই নাই।
আজিৰে নিমকি ৰুটিটো বহুত বেছি ডাঠকৈও বেলিব নালাগে আৰু বহুত বেছি পাতলকৈও বেলিব নালাগে। চিম্পুল যেনেকৈ আমি ৰুটি বেলোঁ নহয়, তাতকৈ অকণমান ডাঠ কৰিব লাগে। মানে ক'বলৈ গ'লে পৰঠা চেপটোত পৰঠা হিচাপত বেলি ল'ব লাগে। আৰু এইটো বেলি হোৱাৰ পিছত মই এটা বটলৰ ঢাকনা লৈ লৈছোঁ। বটলৰ ঢাকনাৰ জেগাত আপোনালোকে কাটাৰো ল'ব পাৰে। আৰু এইটো মই এনেকৈ পেলাই কাটি লৈছোঁ, মানে যোনটো হিচাপ চেপত কাটি লৈছোঁ। এইটো আপোনালোকে এনেকৈ নাকাটি পেলাই মানে নিমকি চেপতো কাটি ল'ব পাৰে, তেতিয়াও ভাল লাগে। কিন্তু মই আজি এনেকৈ অকণমান বেলেগ ষ্টাইলত বনাবৰ কাৰণে মই এনেকৈ কাটি লৈছোঁ। আৰু কাটিবলৈ একেবাৰে সহজ, বটলৰ ঢাকনাটো দি পেলাই দবাই দিলে কাটা গুচি যায়। বা বটলৰ ঢাকনা সলনি আপোনালোকে কাটাৰো ল'ব পাৰে বা বাতিও লৈ ল'ব পাৰে, সৰু চাইজৰ যিকোনো মানে বাচন লৈ পেলাই এইটো কাটিব পাৰে। আৰু এয়া চাওক, মোৰ নিমকিখিনি মানে মই এটা লৈ কাটি ল'লোঁ আৰু বাকীখিনি আছে কাটিবলৈ। যোনখিনি কাটিলোঁ মই সেইখিনি ফ্ৰাই কৰিও দেখাওঁ। ফ্ৰাই কৰিবৰ কাৰণে তেল পূৰা গৰম কৰি ৰাখিছোঁ। তেলটো একদম হাই ফ্লেমত গৰম কৰি ৰাখিছোঁ। আৰু ল' টু মিডিয়াম ফ্লেমত মই এই নিমকিখিনি এড কৰি দিম। এটা এটাকৈ নিমকি এড কৰি দিম, একেলগে এড কৰি নিদিব। কেতিয়াবা কি হয়, লাগিও ধৰিব পাৰে। লাগি নাযায় বাৰু সহজতে, কিন্তু তথাপিতো এটা এটাকৈ এড কৰিলে বেছি ভাল। আৰু ল' টু মিডিয়াম ফ্লেমত এই নিমকিখিনি কালাৰটো সলনি হোৱালৈকে ফ্ৰাই কৰি ল'ব লাগে। নহ'লে 2-3 মিনিটৰ কাৰণে এইটো ফ্ৰাই কৰি ল'ব লাগে। 2-3 মিনিটত এই নিমকিটো ফ্ৰাই হৈ যায় আৰু একদম কুৰকুৰি মানে মচমচীয়া এটা নিমকি হয়। বহুতেই বেছি ধুনীয়া হয় আৰু বনাবলৈ বহুত বেছি সময়ো নালাগে। নৰ্মেল যোনটো আমি ময়দাৰ নিমকি বনাওঁ, সেই নিমকিটো বনাই লৈ পেলাই প্ৰথমতে আটা লগাব লাগে, তাৰপিছত কাটিব লাগে, তাৰপিছত আকৌ শুকুৱাব লাগে ফেনৰ তলত, তাৰপিছত ফ্ৰাই কৰিব লাগে, নহয়নে? তাতকৈ কিন্তু বহুত সহজ আৰু তাতকৈ খাবলৈ বহুতেই বেছি টেষ্টি হয়। এইবাৰ বিহুত এই নিমকিটো এবাৰ ট্ৰাই কৰি চাবচোন। আৰু নিমকিটো বনাই পেলাই আপুনি থৈও দিব পাৰিব এমাহৰ কাৰণে। এনেকৈ একদম পূৰা কুৰকুৰি হৈয়ে থাকিব মানে এই নিমকিটো। যোনখিনি এক্সট্ৰা আছিলে সেইখিনিও মই ফ্ৰাই কৰি ল'ম চেম প্ৰচেছতে। মই ফ্ৰাই কৰোঁতে এটা এটাকৈ এড কৰিছোঁ, আপোনালোকে একেলগেও এড কৰিব পাৰে। এড কৰি চাব, কিন্তু মানে পৰাপক্ষত এটা এটাকৈ এড কৰিব। এইখিনি ফ্ৰাই হ'বলৈও মোক বহুত বেছি সময় নালাগে, 2-3 মিনিটতে ফ্ৰাই হৈ যায়। আৰু নিমকিটো ফ্ৰাই কৰোঁতে ল' টু মিডিয়াম ফ্লেমতে ফ্ৰাই কৰিব, একেবাৰে ল' ফ্লেমতো নালাগে আৰু হাই ফ্লেমতো নালাগে। আৰু এয়া চাওক, 2 কাপ চুজি দি পেলাই মোৰ কিমানখিনি নিমকি হৈ গ'ল। কি মানে একদম মচমচীয়া নিমকিটো। এই নিমকিটো দেখিবলৈ যিমান ধুনীয়া নহয়, খাবলৈও সিমানেই ধুনীয়া হয়। এই ৰেচিপিটো এবাৰ বিহুত ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা হৈছে মোক জনাব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। 0ৰ পৰা ষ্টাৰ্ট কৰা আমাৰ পৰিয়ালটো আজি আমাৰ 5জনীয়া পৰিয়াল হৈ গ'ল। আপোনালোক সকলোলৈকে বহুত বহুত ধন্যবাদ থাকিলে। এনেকৈয়ে যাতে মৰম চেনেহবোৰ আগলৈও দি যায়, তাৰেই আশা ৰাখিলোঁ।